খৰালিত মৰুভূমি সদৃশ বালিচৰ আৰু বাৰিষাত সাগৰ সদৃশ পৰিৱেশত দিন কটাবলগীয়া হৈছে লাইকা দধিয়াবাসী ৰাইজে। আধুনিক বিশ্বায়নৰ যুগতো আদিব যুগৰ দৰে জীৱন অতিবাহিত কৰিছে দধিয়া লাইকাবাসীয়ে। দুখ যন্ত্ৰণা আদি সকলোবোৰৰ মাজতে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ আভ্যন্তৰত থকা বনগাঁও দধিয়া লাইকাবাসীয়ে পাৰ কৰিছে এক দুৰ্বিষহ জীৱন। বছৰৰ দ্বিতীয়টো বানৰ লগতে প্ৰবল খহনীয়াই এতিয়া ভয়াৱহ বিপদ মাতি আনিছে লাইকা দধিয়াবাসীলৈ। চিয়াং নদীৰ ভয়াৱহ খহনীয়াই মহ মৰাত বহু পৰিয়ালক গৃহহীন কৰাৰ পিছতেই এতিয়া ভূমিপুত্ৰ মিচিং জনগোষ্ঠীৰ লোকসকলে থাকিবলৈ এটুকুৰা ঠাই বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে। যাৰ ফলত বহুতে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ আভ্যন্তৰৰ গছ কাটি ঘৰ নিৰ্মাণ কৰিবলৈ বাধ্য হৈ পৰিছে। যোৱা কেইদিনমানৰ পৰা হোৱা নেৰানাপেৰা বৰষুণৰ ফলত সমগ্ৰ দধিয়া অঞ্চল ব্ৰহ্মপুত্ৰ পানীত জলমগ্ন হৈ পৰিছে। বহু স্থানত একমাত্ৰ টিউবৱেলটো বানত বুৰ গৈ থকাত নদীৰ পানী খাই দিন পাৰ কৰিবলগীয়া হৈছে এই পৰিয়ালসমূহে। বিশুদ্ধ খোৱা পানীৰ অভাৱত ৰাইজৰ বেমাৰ আজাৰে উগদিছে। জীৱ জন্তু থাকিবলৈ উপযুক্ত ঠাইৰ অভাৱ ঘটিছে। সমান্তৰালভাৱে খাদ্যৰ অভাৱ ঘটিছে। আনহাতে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি হোৱাত নাও চলাচলো বন্ধ হৈ পৰিছে। ফলত অসুস্থ হ'লে ৰোগীয়ে ঘৰতে থকাৰ বাহিৰে অন্য কোনো ব্যৱস্থা নোহোৱা হৈ পৰিছে। উল্লেখযোগ্য যে বছৰৰ দ্বিতীয়টো বানতেই এই ভয়াৱহ অৱস্থাৰ সৃষ্টি হোৱা লাইকা দধিয়াত আগন্তুক সময়ত চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া অত্যন্ত লক্ষণীয় হ'ব। ৰক্তিম দাস, লোকেল 18, ডিব্ৰুগড়।